এতিয়া জ্বলিছে নিশাৰ জোনাকী তৰা এটা খুব ধুনীয়া গান। এই গীতটো ককাইদেউ প্ৰসেনজিৎ লাহনৰ গীত। মই বহু বছৰ আগতে গীতটো শুনিছিলোঁ আৰু বহু বছৰৰ পৰা এই গীতটো মোৰ এক অন্যতম প্ৰিয় গীত। আৰু এই গীতটো নতুনকৈ আকৌ পৰিৱেশন কৰিছে, নতুনকৈ সংগীত কৰিছে শ্যামল ভূঞাই আৰু নতুনকৈ গাইছে যোৰহাটৰ এগৰাকী সুগায়িকা শ্ৰীময়ী বৰদলৈ। গতিকে সকলোৱে শ্ৰীময়ীক আশীৰ্বাদ কৰক, মই শুভেচ্ছা জনাইছোঁ যাতে গীতটো আকৌ নতুন ৰূপত সকলোৱে আদৰি লয়। ধন্যবাদ।